দেওবাৰে ৰেল মন্ত্ৰী ৰাজেন গোহাঁয়ে নিউ বঙাইগাঁও ৰেল ষ্টেচন চৌহদত অত্যাধুনিক লিংক হফমেন বাছ পুনৰ নৱীকৰণৰ কাৰখানাৰ আধাৰশিলা স্থাপন কৰে। উক্ত আধাৰশিলাত বঙাইগাঁও জিলাৰ উপায়ুক্ত আদিল খান আৰু উত্তৰ পূব সীমান্ত ৰেলৱেৰ বিষয়ববীয়াও উপস্থিত থাকে। প্ৰায় 106 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা এই কাৰখানাটোত মাহে 40টা কোচ নিৰ্মাণ কৰিব বুলি মন্তব্য কৰে ৰেল মন্ত্ৰী ৰাজেন গোহাঁয়ে। এই কাৰখানাটোৰ জৰিয়তে ভাৰতবৰ্ষৰ বছৰি 10খন অত্যাধুনিক ৰেলৰ ডবা নিৰ্মাণ কৰিব পাৰিব। এতিয়া প্ৰশ্ন হয়, লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত মন্ত্ৰীগৰাকীয়ে জনসাধাৰণক টোপ দিছেনে সঁচাকৈয়ে কাম কৰিব, সেয়া পৰৱৰ্তী সময়তহে দেখা যাব। বঙাইগাঁৱৰ পৰা উত্তম কুমাৰ বৰ্মনৰ ৰিপৰ্ট, পিআই নিউজ। সোমবাৰে নগাঁও চহৰৰ খৰমপট্টিত এক চাঞ্চল্যৰ ঘটনা সংঘটিত হয়। এগৰাকী মহিলা আৰু এটি দুবছৰীয়া শিশুক অচেতন অৱস্থাত উদ্ধাৰ স্থানীয় ৰাইজৰ। দুয়োকে পথৰ কাষত বহু সময় অচেতন অৱস্থাত দেখি স্থানীয় ৰাইজে খবৰ দিয়ে আৰক্ষীক। আৰক্ষীৰ কোনো লোক ঘটনাস্থলীত উপস্থিত নোহোৱাত 108 এম্বুলেঞ্চ সেৱাক খবৰ দিয়ে। লগে লগে মহিলা আৰু শিশুটিক ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। উল্লেখ্য যে দুয়ো কিয় এনেদৰে অচেতন হৈ ক'ৰ পৰা আহিছিল সেই খবৰ এতিয়ালৈকে নিশ্চিত হোৱা নাই। এই ঘটনাক কেন্দ্ৰ কৰি নগাঁৱৰ খৰমপট্টিত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। কেমেৰাত তাপসৰ সহযোগত নগাঁৱৰ পৰা তমাস ভূঞাৰ ৰিপৰ্ট, পিআই নিউজ। ৰাজ্যত ভয়াৱহভাৱে বৃদ্ধি পাইছে জুৱা খেল। অনুমতি অবিহনে অবৈধভাৱে গঢ় লৈ উঠা জুৱা ঘাটিসমূহক লৈ তৎপৰ অসমাৰক্ষী। দেওবাৰে নগাঁৱৰ ইটাচালিৰ ৰাজা ইছাৰ্ডৰ নেতৃত্বত এটা আৰক্ষী দলে বিশেষ সূত্ৰৰ পম খেদি নগাঁৱৰ বহমপুৰৰ আদৰ্শ গাঁৱৰ পৰা এক বৃহৎ জুৱাঘাটি উচ্ছেদ কৰে। জুৱাঘাটিৰ পৰা আৰক্ষীয়ে 55টা ডাইচৰ গুটি, 3খন ডাইচ, 3টা ডবা, 16,000 টকাসহ 7টা জোৱাৰী আটক কৰাৰ লগতে 3খন বাহন জব্দ কৰে। কেমেৰা পাৰ্চন তাপসৰ সহযোগত তমাস ভূঞাৰ ৰিপৰ্ট, পিআই নিউজ। আমগুৰিত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিমূৰ্তি দাহ। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু সদৌ অসম টাই যুৱ ছাত্ৰ পৰিষদে দাহ কৰিলে অমিত শ্বাহ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিমূৰ্তি। দেওবাৰে লখিমপুৰ আৰু গুৱাহাটীত 2খনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি লোকসভা নিৰ্বাচনত পুনৰ ক্ষমতালৈ আহিলে জাতিধংসী নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 পুনৰ গৃহীত কৰিম বুলি সদম্বে ঘোষণা কৰাৰ পাছতে প্ৰতিবাদমুখৰ হৈ পৰে ৰাজ্যৰ বিভিন্ন অঞ্চল। প্ৰতিবাদকাৰীসকলে বিজেপি চৰকাৰ হাই হাই, অমিত শ্বাহ মুৰ্দাবাদ, সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ আদি চৰকাৰ বিৰোধী শ্লোগানেৰে আকাশ বতাহ কঁপাই তোলে। নাজিৰাৰ পৰা কেমেৰাত আব্দুল ৰহিমৰ সৈতে ইমৰান ৰহমানৰ ৰিপৰ্ট, পিআই নিউজ। জম্মু কাশ্মীৰৰ পুলৱামা কাণ্ডত প্ৰাণ আহুতি দিয়া বীৰ জোৱানলৈ শ্ৰদ্ধাঞ্জলি মহলীয়া পাৰাত। 40জনৰো অধিক CRPFৰ জোৱানৰ প্ৰাণ কাঢ়ি নিয়া ঘটনা সংঘটিত হোৱাত শ্বহীদ বীৰসকলৰ আত্মাৰ সদগতিৰ বাবে মহলীয়া পাৰা চকত মহলীয়া পাৰা ব্যৱসায় সন্থাৰ লগতে অঞ্চলটোৰ শতাধিক ৰাইজে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। সন্ত্ৰাসবাদীয়ে বৰ্বৰতাৰ চূড়ান্ত নিদৰ্শন দাঙি ধৰা হত্যাল যজ্ঞত নিয়মান দেশৰ বিভিন্ন প্ৰান্তৰ লগতে মহলীয়া পাৰাত ৰবিবাৰে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বন্তি প্ৰজ্বলন কৰি বীৰ শ্বহীদসকলৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি আত্মাৰ সদগতি কামনা কৰে। একে সময়তে বঙাইগাঁও মুছলিম সমাজেও পাকিস্তান মুৰ্দাবাদ ধ্বনিৰে পৰিৱেশ উত্তাল কৰাৰ লগতে পাকিস্তানৰ পতাকা দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে আৰু এই কাৰ্যসূচীৰ লগতে বীৰ জোৱানসকলৰ আত্মাৰ সদগতি কামনাৰ্থে সমূহীয়াভাৱে প্ৰাৰ্থনা জনায়। বঙাইগাঁৱৰ পৰা উত্তম কুমাৰ বৰ্মন আৰু দৰঙৰ পৰা জ্যোতি প্ৰসাদ ডেকা, ৰিপৰ্ট, পিআই নিউজ। লোকসভা নিৰ্বাচনৰ পূৰ্বেই অগ্ৰপকৰ্মীৰ যোগদান কংগ্ৰেছত। বৰ্তমান অগপৰ দখলত থকা নাজিৰাৰ আমগুৰি সমষ্টিত দলটোত দেখা গৈছে কংগ্ৰেছৰ নীতি আদৰ্শৰ ব্যাপক প্ৰচাৰ।
বহুতো অগোপনেতা কর্মী তথা সমর্থকে কংগ্রেসত যোগদান করার উপরও সক্রিয়ভাবে জড়িত হয়ে থাকা দশটা পিয়ালে কংগ্রেস দলত যোগদান করার ঘটনায় সমগ্র অঞ্চল তীব্র চাঞ্চল্যের সৃষ্টি করেছে। এই সন্দর্ভত বুজন সংখ্যক অগপ নেতা কর্মীয়ে জানায় যে দেশের মঙ্গলের সঠিক সিদ্ধান্ত গ্রহণ করেছে। আঞ্চলিক পঞ্চায়েতের প্রাক্তন সদস্য ভব গগৈর সভাপতিত্বত অনুষ্ঠিত হওয়া এই যোগদান সভাত উপস্থিত থাকে বহু সংখ্যক কংগ্রেসের নেতা কর্মী। নাজিরার আব্দুর রহিমের সহযোগত ইমরান খানের রিপোর্ট, পিআই নিউজ। জেলার বগরীবাড়িত বিশ্ব শান্তির অনুষ্ঠিত করা হয়েছে শক্তিযজ্ঞ। বগরীবাড়ি মহামায়া ঘোড়াঘাট টিপকাই নৈ দাঁতিত অবস্থিত ঐতিহাসিক শক্তিপীঠ মা মহামায়া স্নানঘাট নমস্কার মন্দিরত সোমবারের 19 ফেব্রুয়ারি মঙ্গলবারলৈ দুদিনিয়া কার্যসূচীরে অনুষ্ঠিত হয় শক্তিযজ্ঞ। বিশ্ব শান্তির আরম্ভ হওয়া 24তম বার্ষিক শক্তিযজ্ঞ অনুষ্ঠানত ইতিমধ্যে কেইবা লক্ষাধিক ভক্তপ্রাণ রাইজর আগমন ঘটিছে। আকর্ষণীয় শোভাযাত্রার কার্যসূচীরে শক্তিযজ্ঞ শুভারম্ভ করে বলে জানায় মন্দির পরিচালনা সমিতির কর্তৃপক্ষই। বিলাসীপাড়ার জহিরুল ইসলাম, রিপোর্ট, পিআই নিউজ। দেহত অব্যাহত শ্রদ্ধাঞ্জলি আর প্রতিবাদ। 14 ফেব্রুয়ারিত কাশ্মীরের পুলওয়ামাত সংঘটিত বিস্ফোরণত নিহত হওয়া বীর শহীদসকলের প্রতি সম্মান জানায় হোজাই জেলার নীলবাগানত প্রতিবাদ সাব্যস্ত করে অসম রাজ্যিক জমিয়ত উলেমা ভিন্দে। 54নং রাষ্ট্রীয় ঘাইপথত ধর্ণা কার্যসূচী রূপায়ণ করে জমিয়ত উলেমা ভিন্দে। রাজ্যিক জমিয়তের সভাপতি মস্তাক আনসারীর নেতৃত্বত হোজাই জেলার বিভিন্ন প্রান্তর মাদ্রাসার ছাত্রছাত্রী শিক্ষকসকলে অংশগ্রহণ করে এই ধর্ণা কার্যসূচী। পাকিস্তান মুর্দাবাদ, পাকিস্তান হাই হাই, ভারত মাতা কি জয় আদি বিভিন্ন স্লোগানেরে মুখরিত করে প্রতিবাদস্থলী। ভারত মাতার বীর শহীদলৈ দোয়া মাগফিরাত করে শহীদ পরিয়ালবর্গলৈ সমবেদনা জ্ঞাপন করে মাদ্রাসার ছাত্রছাত্রী আর শিক্ষকসকলে। হোজাইপুৰা জাবির আহমেদ, রিপোর্ট, পিআই নিউজ।